এইবিলাক মানুহক গাঁৱৰ মানুহে কুলাংগাৰ সন্তান বুলি কৈ আছে। আমি নাজানো অসমীয়াত কুলাংগাৰ কাক কয়। আজমূলক কুলাংগাৰ আখ্যা ভূপেন বৰাৰ। এইবিলাক মানুহক গাঁৱৰ মানুহে কুলাংগাৰ সন্তান বুলি কৈ আছে, যাক আমি কুলাংগাৰ বুলি কওঁ। আজমলৰ প্ৰতিক্ৰিয়া, কুলাংগাৰ কি হৈ গৈছে? মই তো কাপড় পিন্ধি থাকো কুলাংগাৰ। আমি আমাৰ ইয়াত মহাৰাষ্ট্ৰত কুলাংগাৰ কয় যে মানুহে কাপড় নিপিন্ধে, পুরো পৃথিবীর মানুষ দেখে আছে মানে কাপড় পিন্ধিছো। মানে একজন সভ্য মানুষ, ই কুলাংগাৰ হব পারে? আমি না জানো অসমীয়াত কুলাংগাৰ কাক কয়, মই বুঝাই নি কাক কয়। আপনি লোক বুঝাও কুলাংগাৰ কি। আজ বলে কুলাংগাৰ শব্দৰ অর্থ উঠিলে নিজৰ সহযোগী। কুলাংগাৰ কি বস্তু? কুলাংগাৰ কি, কুলাংগাৰ কি। অসমলৈ আহি আছে রাহুল গান্ধী। নগালেণ্ডৰ পৰা আমগুৰিত সোমাব, আমগুৰিৰ পৰা মৰিয়নি যোৰহাট হৈ আমি পিছদিনা 19 তাৰিখে মাজুলীত যাম। মাজুলীত দিনটো কটাই ঢকুৱাখানা হৈ গোগামুখত ৰাতি থাকিম, আৰু গোগামুখৰ পৰা আমি বগী নদী, লখিমপুৰ, লালুক, হাৰমতি হৈ আমি ইটানগৰ যাম। আল্লাহক দোৱা কৰি আজমলে বিচাৰিলে ৰাহুল হওক অসমৰ জোঁৱাই। সিংগল পাৰ্চন হমাৰি বহুত লড়কিয়া আপকো দেখনে কে লিয়ে সুন্দর সুন্দর কপড়ে পহন কে মেকআপ করকে যায়েগি। এসা হো সকতা হ্যায় কি পুরি দুনিয়া মে রাহুল জি ঘুমে উন্হে কোই লড়কি পসন্দ নাহি আয়ে, হমারে আসাম কি কোই বচ্চি আপকো পসন্দ আ যায়। আল্লাহ করে কল আপ হমারে আসাম কে দামান্দ হো যায়ে, হম খুশ হো যায়েগে, ধন্য হো যায়েগে। থ্যাংক ইউ রাহুল জি, খুদা হাফিজ। রাহুল গান্ধীয়ে উত্তর পূর্বলৈ আহি আরম্ভ করিব ভারত ন্যায় যাত্রা, আর রাহুলের পৰা আজমলৈ বিচাৰিব ইনসাফ। ইফালে ৰাহুলক সমালোচনা কৰিবলৈ কংগ্ৰেছৰ ওপৰত খৰ্গহস্ত হৈ পৰিল বদৰুদ্দিন আজমল। আজি মই ৰাহুলজীক সুধিম, আমাৰ অসমৰ ৰাস্তা ঘাটৰ কি হালত আছে? আফটাৰ 60 ইয়াৰ্ছ অফ কংগ্ৰেছ ৰুলিং আই এম স্পিকিং ইংলিছ, বিকজ ৰাহুল গান্ধীজী অসমীয়াটো নুবুজে। কি কণ্ডিশ্যন আছে? বিজেপিও মাত্র 10 বরস হওয়া নাই, এজিপিও 10 বরস করেছে, শরদ সিনহা সাহেব 2.5 বরস করেছে, বাকি তো কংগ্রেসেই করেছে। আজি লৈকে কংগ্রেসে পিওর ড্রিঙ্কিং ওয়াটার দিব পারিছে নেকি? নো, ফেইল, আজি লৈকে নাই, টিল নাও নট দে, পিওর ড্রিঙ্কিং ওয়াটার দিব পারা নাই। বিপুল বর্মনের সহযোগত জ্যোতির্ময় চক্রবর্তীর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। এইবিলাক মানুহক গাঁৱৰ মানুহে কুলাংগাৰ সন্তান বুলি কৈ আছে। আমি নাজানো অসমীয়াত কুলাংগাৰ কাক কয়। আজমূলক কুলাংগাৰ আখ্যা ভূপেন বৰাৰ। এইবিলাক মানুহক গাঁৱৰ মানুহে কুলাংগাৰ সন্তান বুলি কৈ আছে, যাক আমি কুলাংগাৰ বুলি কওঁ। আজমলৰ প্ৰতিক্ৰিয়া, কুলাংগাৰ কি হৈ গৈছে? মই তো কাপড় পিন্ধি থাকো কুলাংগাৰ। আমি আমাৰ ইয়াত মহাৰাষ্ট্ৰত কুলাংগাৰ কয় যে মানুহে কাপড় নিপিন্ধে, পুরো পৃথিবীর মানুষ দেখে আছে মানে কাপড় পিন্ধিছো। মই একজন সভ্য মানুষ, ই কুলাংগাৰ হব পারে? আমি না জানো অসমীয়াত কুলাংগাৰ কাক কয়, মই বুঝাই নি কাক কয়। আপনি লোক বুঝাও কুলাংগাৰ কি। আজ বলে কুলাংগাৰ শব্দৰ অর্থ উঠিলে নিজৰ সহযোগী। কুলাংগাৰ কি বস্তু? কুলাংগাৰ কি, কুলাংগাৰ কি। অসমলৈ আহি আছে রাহুল গান্ধী। নগালেণ্ডৰ পৰা আমগুৰিত সোমাব, আমগুৰিৰ পৰা মৰিয়নি যোৰহাট হৈ আমি পিছদিনা 19 তাৰিখে মাজুলীত যাম। মাজুলীত দিনটো কটাই ঢকুৱাখানা হৈ গোগামুখত ৰাতি থাকিম, আৰু গোগামুখৰ পৰা আমি বগী নদী, লখিমপুৰ, লালুক, হাৰমতি হৈ আমি ইটানগৰ যাম। আল্লাহক দোৱা কৰি আজমলে বিচাৰিলে ৰাহুল হওক অসমৰ জোঁৱাই। এ সিংগল পাৰ্চন হমাৰি বহুত লড়কিয়া আপকো দেখনে কে লিয়ে সুন্দর সুন্দর কপড়ে পহন কে মেকআপ করকে যায়েগি। এসা হো সকতা হ্যায় কি পুরি দুনিয়া মে রাহুল জি ঘুমে উন্হে কোই লড়কি পসন্দ নাহি আয়ে, হমারে আসাম কি কোই বচ্চি আপকো পসন্দ আ যায়ে। আল্লাহ করে কল আপ হমারে আসাম কে দামান্দ হো যায়ে, হম খুশ হো যায়েগে, ধন্য হো যায়েগে। থ্যাংক ইউ রাহুল জি, খুদা হাফিজ। রাহুল গান্ধীয়ে উত্তর পূর্বলৈ আহি আরম্ভ করিব ভারত ন্যায় যাত্রা, আর রাহুলের পৰা আজমলৈ বিচাৰিব ইনসাফ। ইফালে ৰাহুলক সমালোচনা কৰিবলৈ কংগ্ৰেছৰ ওপৰত খৰ্গহস্ত হৈ পৰিল বদৰুদ্দিন আজমল। আজি মই ৰাহুলজীক সুধিম, আমাৰ অসমৰ ৰাস্তা ঘাটৰ কি হালত আছে?
After 60 years of Congress ruling, I am speaking in English because Rahul Gandhi ji, home to nobuji. Key condition is BJP matra 10 baras hua nahi. AGP 10 baras kori se. Sarat Sinha sabhe 2.5 baras kori se. Baki to Congress hi kori se. Aji loike Congress pure drinking water dibo parise niki. No, failed. Aji loike nahi. Till now, not there. Pure drinking water dibo para nahi. বিপুল বৰ্মনৰ হজগত জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।